বেছিমাৰি বন্ধন বেংকে আনিছে আশাৰ সঞ্চাৰ। ঋণ লৈ স্বাৱলম্বী হৈছে হাজাৰ হাজাৰ মহিলা। স্বাৱলম্বিতাৰ অন্য এক নাম বন্ধন বেংক। বন্ধন মানেই দৰিদ্ৰৰ মুখৰ হাঁহি, বন্ধন মানেই সাহসৰ এখনি হাত। বিভিন্ন প্ৰান্তৰ গাঁৱে ভূঞে চহৰে নগৰে জনসাধাৰণক উপকৃত কৰি আহিছে বন্ধন বেংকে। বন্ধন বেংকৰ পৰাই লোন লৈ আজি স্বনিৰ্ভৰশীলতাৰ বাট দেখাৰ লগতে আৰ্থিকভাৱেও সচ্ছল হৈ পৰিছে বহুলোক। বন্ধনৰ পৰা প্ৰথম লৈছিলোঁ 50,000 টকা লৈছিলোঁ। বহুত অভাৱত আছিলোঁ 4 বছৰ আগত। তাৰপৰা সেইটোৰ পৰা লৈ পেলাই ধৰক ঘৰখন বেয়া আছিল, অৱস্থাটো বেয়া আছিলে। তাৰপৰা অৱস্থাটো বেয়া আছিলে পিছৰ পৰা বাৰু দোকান লৈ পেলাই দোকান দিলোঁ। দোকান দিয়াৰ পিছত অকণ ভালকৈ চলিলোঁ আৰু পিছত লৈছোঁ 70,000। 70,000 লৈ পেলাই দোকান দিছোঁ, দোকানে চলাইছোঁ। পিছৰ বছৰত লৈছোঁ 90,000 লৈছোঁ। 90,000 টকা লৈ পেলাই গাড়ী লৈছোঁ, সেইটোৱে আৰু। বন্ধন বেংকে এতিয়া দূৰ কৰিছে নিবনুৱাৰ সমস্যা। বন্ধন বেংকৰ পৰাই লোন লৈ ব্যৱসায় কৰি বহুতৰে মুখত আনন্দৰ হাঁহি বিয়পিছে। দৰং জিলাৰ বেছিমাৰী অঞ্চলত বাণিজ্য প্ৰসাৰত পূৰ্ণ সহযোগিতা আগবঢ়াইছে বন্ধন বেংকে। বেছিমাৰী বন্ধন বেংকৰ শাখা কাৰ্যালয়টি এতিয়া দৰিদ্ৰজনৰ বাবে সাৰথি হৈ পৰিছে। বৃহত্তৰ বেছিমাৰীৰ বহু এলেকা সাঙুৰি লৈছে বন্ধন বেংকে। লালপুল অঞ্চলৰ কেইবাগৰাকী মহিলাই বন্ধন বেংকৰ পৰা লোন লৈ আৰম্ভ কৰিছে গেলামালৰ দোকানৰ ব্যৱসায়। তেওঁলোকে দেখিছে আত্মনিৰ্ভৰশীলতাৰ সপোন। বেছিমাৰী অঞ্চলৰ বহু মহিলাই লৈছে বন্ধন বেংকৰ পৰা ঋণ, আৰু তাৰ মাজতেই আমি দুগৰাকী মহিলাৰ স্বাৱলম্বিতাৰ কথা ক'ব বিচাৰিছোঁ। নাম মচিৰণ নেচা। বেছিমাৰী বন্ধনৰ পৰা ফাৰ্ষ্ট টকা লৈছিলোঁ 8,000, তাৰপিছত 20,000, তাৰপিছত 30,000, তাৰপিছত 50,000 লৈ কেনে এটা দোকান দিছিলোঁ আজি আগত। এতিয়া 3টা দোকান হৈছে মোৰ, আৰু মাটি বন্ধক ৰাখিছোঁ। এই বন্ধনৰ টকা নাথাকিলে কি যে হয়তো মানুহে বহুত দুখ লাগিছোঁ। এতিয়া বহুত ভাল কৰিছোঁ, বন্ধন নাথাকিলে বহুত বেয়া, এতিয়া বহুত বেয়া, ভাল কৰিছোঁ মই। বন্ধন বেংক বহুত উপকাৰ কৰিছে, নাথাকিলেতো মানুহ বহুত মৰিতো। বন্ধন বেংকৰ পৰা লোন লৈ গেলামাল দোকান, গৰুৰ ফাৰ্ম খুলি সচ্ছলভাৱে চলাই আহিছে নিজৰ পৰিয়াল। এনেদৰেই এতিয়া বন্ধন বেংকে স্বাৱলম্বী কৰি তুলিছে জনসাধাৰণক। বন্ধনে আজি সফলতাৰ বাট দেখুৱাবলৈ সক্ষম হৈছে। ব্যৱসায় কৰি স্বনিৰ্ভৰশীল হোৱা মহিলাসকলে বন্ধন বেংকৰ পৰা লোন লোৱাৰ সুযোগ লৈ স্বাৱলম্বী হ'বলৈ ৰাইজক আহ্বান জনাইছে। নমস্কাৰ, মোৰ নাম আহমদা বেগম। মই বেছিমাৰী জংঘলৰ পৰা কৈ আছোঁ। মই 2018 চনত আমাৰ বেছিমাৰী ওচৰত যিটো বন্ধন বেংক, তাৰ পৰা প্ৰথম ষ্টাৰ্টিঙত 30,000 টকা লৈছিলোঁ। লোৱাৰ পিছত আমি ভাবিছিলোঁ যে কিবা এটা গৰু ফাৰ্ম চাৰ্ম দি কিবা ভৱিষ্যত উন্নত কৰিব পাৰিম বুলি আশা কৰিছিলোঁ। কিন্তু 30,000 টকা দিছিল, দিয়াৰ পিছত আৰু নেক্সট টাইমত আৰু কিবা কিবি হাতৰ পৰা ভৰাই গৰু এটা লৈছিলোঁ। লোৱাৰ পিছত ভালেই উন্নত হৈছিল। হোৱাৰ পিছত হেৰি আৰু কিবা বহুত পইচা, টকা আৰু কিছুমান ভৰাই তাৰপিছত আৰু গৰু এটা ল'লোঁ। নেক্সট টাইমত 50,000 টকা দিলে। এনেকৈ আৰু উন্নত আৰু লাহে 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 বাঢ়ি আৰু গৰু বৰ্তমান 7টা হৈছে আৰু। 7টা যথেষ্ট মানে বহুত উন্নত আৰু লাভ, উন্নত গাখীৰো আমাৰ ভাল ইনকাম কৰে, ল'ৰা ছোৱালীয়ে দুজনী, সিহঁতৰ ভৱিষ্যতো। আৰু যেনে আমি এটা গৰু 70,000 টকা ল'লে হেৰি আমি বছৰৰ কমচে কম ইনকাম ভালেই হয়। নিউজ ডেস্ক, পাব্লিক প্ৰেছ।